হেল্লো গাইজ, ওয়েলকাম টু মাই ইউটিউব চেনেল। আশা করো সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। আৰু আজিৰ ভিডিওটো কোনো ব্লগ ভিডিও নহয়, আৰু আজিৰ ভিডিওটোত মই এটা এপ্লিকেশ্যন লৈ আহিছো আৰু সেই এপ্লিকেশ্যনটোৰ নাম হৈছে Earn Easy 24। আৰু বন্ধুসকল, আপোনালোকে এই এপ্লিকেশ্যনটো কেনেকৈ ডাউনলোড কৰিব, এই এপ্লিকেশ্যনটো ডাউনলোড কৰিবলৈ হ'লে মোৰ কমেণ্ট বক্সটো পিন কৰাই থাকিব আৰু ডেছক্ৰিপশ্যন বক্সটো দিয়া থাকিব, আৰু প্লে ষ্টোৰটো চাৰ্চ কৰিলে হ'ব। Earn Easy 24 বুলি চাৰ্চ কৰিলে আহি যাব। প্ৰথমতে আপোনালোকে Earn Easy 24টো ডাউনলোড কৰি ল'ব, আৰু ডাউনলোড কৰি লোৱাৰ পিছত মানে এনেকৈ ডাউনলোড কৰিবলৈ হ'লে প্লে ষ্টোৰত যাবা। প্লে ষ্টোৰত যাই কিনে Earn Easy 24 মোৰ যিহেতু আগৰ পৰাই ডাউনলোড হৈ আছিল, মই অপেন কৰিছোঁ। তাৰপিছত ইয়াতে আহিছে চাইনিং। ইয়াতে মানে তোমাৰ জিমেইল একাউণ্টৰ লগত চাইনিং কৰি ল'ব লাগে বা ৰেজিষ্টাৰ কৰি ল'ব লাগে। ইয়াতে যিকোনো জিমেইল একাউণ্ট এটা দিলেই হ'ল। তাৰপিছত এনেকৈ আহিব। ইয়াতে অহাৰ পিছত সুধিব হোৱাটছএপ নাম্বাৰ, মানে এণ্টাৰ ইয়োৰ হোৱাটছএপ নাম্বাৰ। ইয়াতে আপোনাৰ হোৱাটছএপ নাম্বাৰটো দি দিব, দি কেনে ইয়াতে কণ্টিনিউত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল এনেকৈ আহিব, ইয়াতে এনেকৈ আহিব ষ্টাৰ্ট ডেমো ৱৰ্ক বাই প্লান। মানে ইয়াতে প্ৰথমতে শিকিবৰ কাৰণে ডেমো ৱৰ্কত মানে ষ্টাৰ্ট ডেমো ক্লিক কৰি আপোনালোকে শিকিব পাৰিব যে কেনেকুৱা কি এই এপ্লিকেশ্যনটো কেনেকৈ কি কৰে। তাৰপিছত এনেকৈ আহিব ইয়াতে ডেমো ট্ৰাই টু ডেমো ৱৰ্ক, মানে ডেমোটো দেখাবৰ কাৰণে ইয়াতে মই দেখাই দিছোঁ। ইয়াতে দেখিছে কেপচা কেইটামান আহিছে, ইয়াতে কেপচা কেইটা ফিল আপ কৰিব লাগে, বেলেগ একো গেম খেলিব নালাগে। কেপচাৰ কেইটা ফিল আপ কৰাৰ পিছত ইফালে দেখিছে ছাবমিট আছে তলত, ছাবমিটটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকৈ আকৌ আহিব 833149, এনেকৈ বহুত কেপচা আহিব, আহিয়ে থাকিব। তাৰপিছত ছাবমিটত ক্লিক কৰি দিব, এনেকৈ আহিয়ে থাকিব গোটেইখিনি, মানে এক মিনিটৰ ভিতৰত কৰিব লাগে। তাৰপিছত ইফালে দেখিছে হোম অপশ্যনত বহুত কিবাকিবি আছে, হোম প্লান, ৱালেট, উইথড্ৰ কিবাকিবি, সেইবিলাক বাদ দিয়াৰ পিছত কৈ আছোঁ। ইয়াতে যদি আপোনালোকে পইচা এড কৰে তেনেহ'লে ইয়াতে গ'ল্ড দেখিছে 499। ইয়াতে লাইফ টাইম ভেলিডিটি, আনলিমিটেড ৱাৰ্নিং, আনলিমিটেড কেপচা ৱৰ্ক 24 ঘণ্টা, 1500 কেপচাত 75 টকা, আৰু এপিনে কাষ্টমাৰ চাৰ্ভিছো আছে। যদি প্লানসমূহ লয় তেনেহ'লে ছিলেক্ট প্লানত ক্লিক কৰি কেনে ল'ব পাৰিব। এইটো প্লান হৈছে 499ৰ, আৰু তো প্লানটো ল'ব লাগিলে ইয়াতে আহিব ছিলেক্ট প্লানত কিনি ক্লিক কৰি কেনে ওপৰত অপশ্যনটোত ক্লিক কৰি ইয়াতে এনেকৈ আহিব। এনেকৈ অহাৰ পিছত ইফালে দেখিছে ওপৰত নাম্বাৰটো দিব, তলফালে নিজে নিজে জিমেইলটো বহি যাব, ওপৰত নাম্বাৰটো দি কেনে প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াতে গুগল পে' ফোনপে'ৰ পৰা পইচাটো এড কৰি ল'ব পাৰিব। তাৰ বাহিৰেও ইয়াতে বেষ্ট অফাৰ, বেষ্ট ভেলুৰ এটা প্লান আছে, যিটো হৈছে 999 টকাৰ, আৰু এইটোতো সেই লাইফ টাইম ভেলিডিটি, আনলিমিটেড আৰ্নিংছ, আনলিমিটেড কেপচা ৱৰ্ক 24 ঘণ্টা, 1000 কেপচা 75 টকা, আৰু ইয়াতে কাষ্টমাৰ চাৰ্ভিছ 24 ঘণ্টা এভেইলেবল থাকে। গতিকে যদি কিবা অসুবিধা পায়, কিবা প্ৰব্লেম পায় উইথড্ৰ চুইথড্ৰত, তেনেহ'লে 24 ঘণ্টা কাষ্টমাৰ কেয়াৰ থাকে, কথা পাতি ল'ব পাৰিব। আৰু গাইছে এইটো এটা ট্ৰাষ্টেড এপ্লিকেশ্যন হয় যিহেতু, সেইকাৰণে খেলিলে খেলিব পাৰিবা। আৰু ইফালে তলফালে দেখিছে আৰু আছে ধুনীয়া ধুনীয়া প্লান আছে, মানে বেছি বেছি প্লানো আছে। এইটো যেনেকৈ প্লেটিনামটো ল'ব খুজিলেও মানে ঠিক সেনেকৈ ছিলেক্ট প্লানত ক্লিক কৰি ওপৰৰ অফাৰ এমাউণ্টত ক্লিক কৰি অ'কেত ক্লিক কৰি দিবা। তাৰপিছত ঠিক এনেকৈ মানে গোটেইকেইটা প্লেন ল'ব লাগিলে, একে নিচিনাকৈ ৰিচাৰ্জ কৰিব লাগে। আৰু টপ ছেলিং চিলভাৰ প্লাছ এটা আছে, যিটো নেকি 3999। ইয়াতে মানে কেনেকুৱা লাইফ টাইম ভেলিডিটি আৰু আনলিমিটেড আৰ্নিং, আনলিমিটেড কেপচা ৱৰ্ক, আৰু 2000 কেপচা কৰিলে 75 টকা, আৰু কাষ্টমাৰ চাৰ্ভিছো ইয়াতে ইয়াত আছে, আৰু ষ্টাৰ্ট ডাইৰেক্ট পে'মেণ্ট, আৰু তলফালে নোট এটা দিয়া আছে, এইটো চাই ল'ব, ডিচ ছিকিউৰিটি ডিপ'জিট ফ্ৰী ট্ৰেইনিং ট্ৰেইনিং, ইয়াতে এনেকৈ কিবা কিবি লিখা আছে, সেইখিনি চাই ল'ব। তাৰপিছত ওপৰত আহি কেনে ইয়াতেও সেনে ঠিক তেনেকৈ সেইটো নিচিনাকৈ ৰিচাৰ্জ কৰিব লাগে। ইয়াতে ফোন নাম্বাৰটো দি দিবা, তাৰপিছত নিজে নিজে গুগল একাউণ্টটো, জিমেইল একাউণ্টটো থাকি যাব। তাৰপিছত ইয়াতে পইচা এড কৰি ল'বা, এড কৰি লোৱাৰ পিছত ইয়াতে গেমটো বেলেগ একো খেলিব নালাগে। তাৰপিছত ইয়াতে ৱালেটত দেখিব পাইছে ইয়াতে মোৰ 0 আছে, কাৰণ মই ডেমো একাউণ্টত শিকাই দিছোঁ যে কেনেকৈ খেলিব লাগে। ইয়াতে মিনিমাম উইথড্ৰ হৈছে 75 টকা, 75 টকা হ'লে উলিয়াব পাৰি। আৰু ইয়াতে চাই ল'ব গোটেইখিনি, মই যিহেতু এইটো এটা ডেমো একাউণ্টত দেখাইহে দিছোঁ। ইফালে আৰু হোম আছে, প্লানসমূহ চাই ল'ব পাৰিব, ৱালেট, ৱালেট উইথড্ৰ হিষ্টৰী, মাই একাউণ্ট, ইয়াতে গোটেইখিনি আছে ইফালে পেজত, হোম পেজত চাই ল'ব। আৰু গাইজ কেপচাবোৰ এনেকৈ মানে বেলেগ একো গেম খেলিব নালাগে, কেপচা ফিল আপ কৰি গ'লেই হ'ল, ইয়াতে যি যি লিখা আহে সেইখিনিকে লিখি লিখি দিলেই হ'ল। তাৰপিছত ছাবমিট অপশ্যনত ক্লিক কৰি দিব, ক্লিক কৰি দিয়াৰ লগে লগে হৈ যাব, এটা কেপচা ফিল আপ হৈ যাব, আৰু মানে ইয়াতে ফিল কৰি কৰি যোৱাটোৱে কথা। আৰু মোৰ যিহেতু এইটো ডেমো একাউণ্ট, সেইকাৰণে মোৰ তাত এতিয়া পইচা নাই। আৰু তলফালে টোটেল আৰ্নিঙত দেখাব, তোমালোকে যদি পইচা ভৰাই খেলা তেনেহ'লে টোটেল আৰ্নিঙত দেখাব বা কিমান আৰ্নিং হয়। তাৰপিছত ইফালে এনেকৈ আছে। আৰু গাইজ আপোনালোকে দেখিলে গেমটো কেনেকুৱা কি, আৰু বেলেগ একো গেম খেলিব নালাগে, কেপচা বহাই গ'লেই হ'ল।
গতিকে এই এপ্লিকেশনটোৰ লিংক ডেসক্রিপশন বক্স নাইবা কমেন্ট বক্সত পিন কৰা থাকিব, ডাউনলোড কৰিলে ডাউনলোড কৰিব পাৰিবা আৰু প্লে ষ্টোৰটো গৈ সার্চ কৰিলে পাবা আৰ্নিজি 24। তো লোপামান্য এটা ভিডিঅ' হেতে, তো আজিলৈ বাই বাই।